দীপুতাৰ প্ৰসংগত সোমবাৰে উত্তপ্ত হল সদন। দীপুতাৰক লৈ বিধায়ক শ্বেৰমান আলী আহমেদৰ প্ৰশ্নৰ উত্তৰ দিছিল সংসদীয় পৰিক্ৰমা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। সেই সময়তে মন্ত্ৰী পাটোৱাৰীৰ উত্তৰত অসন্তুষ্ট হৈ সদনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে বিৰোধী বিধায়কসকলে। দীপুতাৰ সম্পৰ্কত মন্ত্ৰীৰ হাতত সম্পূৰ্ণ উত্তৰ নাই বুলি উভতি ধৰে বিধায়ক শ্বেৰমান আলী আহমেদ, কমলাক্ষ দেৱপুৰকায়স্থ আৰু আব্দুল খালেকে। আপোনালোকে ডাঙৰকৈ কথা নকব, গৰজি উঠিল চন্দ্ৰমোহন পাটোৱাৰী। শাসক বিৰোধীৰ মাজত তৰ্কযুদ্ধত কোনেও কাৰো কথা নুশুনা পৰিৱেশৰ সৃষ্টি হ'ল। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে নিজ আসনত থিয় হ'বলৈ বাধ্য হ'ল অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী। অধ্যক্ষৰ আসনৰ পৰা হিতেন্দ্ৰ নাথ গোস্বামীয়ে ক'লে, মানুহৰ মাজত ভাল মেছেজ যায়, কিন্তু যদি আমি কথাটো আকৌ কনফিউজন কৰি ৰাখি থৈ দিওঁ, মানুহৰ মাজত আৰু ছমাহ হ'লে বেয়া মেছেজ যাব। সেইকাৰণে আপোনালোকে কুৱেশ্যন সুধিছে, মই মন্ত্ৰীকো কৈছোঁ উত্তৰ দিবলৈ, আৰু মই লাষ্টত মই ভাবি আছোঁ যে এই কথাটো এনেকৈ কেনেকৈ শেষ কৰিব পাৰে, মোৰ এটা মনত চিন্তা আছে। দীপুতাৰক লৈ সদনৰ পৰা বেয়া মেছেজ যাব নালাগে বুলি কৈ অধ্যক্ষই চম্ভালিলে সদনৰ পৰিৱেশ। ইয়াত মিটিং পাতি মই এটা বেড মেছেজ দীপুতাৰক দিব খোজা নাই, যিসকল চাফাৰ তেওঁলোকেহে গম পাইছে কি হৈ আছে। সদনত দিয়া উত্তৰ অনুযায়ী ৰাজ্যত সম্প্ৰতি আছে 67,480 ডিভোটাৰ। ডিভোটাৰ প্ৰসংগত কংগ্ৰেছৰ বিধায়ক শুকুৰ আলী আহমেদেও সোমবাৰে সদনত প্ৰশ্ন উত্থাপন কৰিছিল। কেমেৰা পাৰ্চন সঞ্জয়, নিত্য আৰু তপনৰ সৈতে বিপুল বৰ্মন, নিউজ 18 অসম নৰ্থ ইষ্ট।